নমস্কাৰ এই মুহূৰ্তলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী সাৱাহক এই মুহূৰ্তৰ বিস্তৃত বাতৰি আজি অৰুণাচল প্ৰদেশৰ পাছিঘাটত নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাছিঘাটত নিৰ্বাচনী প্ৰচাৰ সভাত অৰুণাচলৰ ৰাইজক সম্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে অৰুণাচলৰ প্ৰচাৰৰ বাবে মঙলবাৰে নিশা ডিব্ৰুগড়ত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিশা ডিব্ৰুগড়ৰ মোহনবাৰী বিমান বন্দৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আদৰণি জনাই প্ৰধানমন্ত্ৰী মোদীক নিশা আৰ্মি বেছ কেম্পত কটাই প্ৰধানমন্ত্ৰী পাছিঘাটৰ সভাৰ পিছতে আজি দাৰ্জিলিঙলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এসপ্তাহত দ্বিতীয়বাৰৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাই প্ৰফাইল নেতা ভিভিআইপিৰ ষ্টাৰ কেম্পেইনাৰৰ প্ৰচাৰ অভিযান তুংগত উঠিছে এই মুহূৰ্তত ধুমুহা নিৰ্বাচনী প্ৰচাৰ অভিযানৰ আজি পুনৰবাৰ কংগ্ৰেছৰ ভেটি কপাই পাছিঘাটত আজি নিৰ্বাচনী প্ৰচাৰ অভিযানত পুনৰবাৰ নামি পৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী उत्तर पूर्वर बाबे टेकेटर समूह कार्यकाल जिमान खिनी काम टेकेटे कोरिले हेबाबे उत्तर पूर्वर राइज टेकेटक लय अत्यंत आनंदित आर टेकेटर ओपरत उत्तर पूर्वांचलर प्रतिखन राज्यर अगाध विश्वास आछे गतिके हेबाबे उत्तर पूर्वांचलत एबार अभिलेख संख्यक आसन बाढ़िबो মই ভাবো प्रधानमंत्री डांगरियाय उत्तर पूर्वक जी विशेष गुरुत्व दिसे तार आजी एटा आरु एटा आमी प्रमाण पाइछु आगते कोनो प्रधानमंत्री उत्तर पूर्वत इमान प्रचार नकरे बा राइजर लगत साक्षात नकरे प्रधानमंत्री डांगरिया दायित्व लोৱাৰ পিছত খুব সম্ভৱত এটো 22 তম অসম ভ্ৰমণ আৰু उत्तर पूर्व ধৰিলে তো আৰু বেছি হ'ব গতিকে মই ভাবো ইয়ে তেখেতৰ মনত उत्तर पूर्व যে আছে তাক প্ৰমাণ কৰে प्रधानमंत्री প্ৰথমবাৰ কাৰণে আজি আমাৰ ডিব্ৰুগড় ৰাতি থাকিলে এতিয়া তেওঁ পাছিঘাটলৈ যাব আৰু তেওঁ এনে আহি থাকোতে নিশ্চয় এটা আপোনালোকৰ মিডিয়া যোগেদি ৰাইজো গম পাই গৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী কিমানবাৰ অসমলৈ আহিছে বা নৰ্থ ইষ্টৰ আহিছে অসমক নিশ্চয় প্ৰভাৱ পৰিব পূৰ্বাঞ্চলক যথেষ্ট গুৰুত্ব দিছে বুলি ভাবে নেকি হয় নিশ্চয় গুৰুত্ব দিছে আৰু অসমক যথেষ্ট ভাল পায় ইয়াৰ কাৰণটো আপোনালোকে নিশ্চয় গম পায় আৰু মই ভাবো যে আৰু গুৰুত্ব পাব দ্বিতীয়বাৰ যেতিয়া প্ৰধানমন্ত্ৰী হ'ব আৰু আমাৰ বহুত আমিও চিন্তা কৰি আছো যে অসমত কিছু আৰু সমস্যা আছে সমস্যাবিলাক দ্বিতীয়বাৰ প্ৰধানমন্ত্ৰী হ'লে সমাধান হ'ব আৰু দিল্লীৰ মসনদ দখল কৰিবলৈ দিল্লীত পুনৰ এবাৰ বিজেপি নেতৃত্বাধীন এনডিএ চৰকাৰ গঠন কৰিবলৈ এনেদৰে তৎপৰতাৰে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰবিচ্ছিন্নভাৱে দেশৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযান চলাই গৈছে আৰু ডিব্ৰুগড়ত নিশা কটাই আজি পাছিঘাটলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এই মুহূৰ্তত টমাছৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছো টমাছ প্ৰধানমন্ত্ৰীগৰাকীৰ পাছিঘাট ভ্ৰমণ পুনৰ জানিব বিচাৰিছো এই মুহূৰ্তত কি কি কাৰ্যসূচী আছে আজি পাছিঘাটত টমাছ আছে আমাৰ সৈতে টমাছে আমাক জনাব আৰু পাছিঘাটৰ পৰিৱেশো আমি সমান্তৰালকৈ দেখুৱাইছো অষ্টলক্ষ্মী প্ৰধানমন্ত্ৰীৰ মতে উত্তৰ পূৰ্বাঞ্চলৰ ৮ ৰাজ্য অষ্টলক্ষ্মী গতিকে অষ্টলক্ষ্মী উন্নয়ন হ'লেহে দেশৰ উন্নয়ন হ'ব ইয়াৰ পূৰ্বেও তেওঁ ভাষণ প্ৰসংগত উল্লেখ কৰিছিল সেই কথা আজি পাছিঘাটত নিৰ্বাচনী প্ৰচাৰ চলাই দাৰ্জিলিঙলৈ যাব প্ৰধানমন্ত্ৰী মোদী